অসমৰ পৰা কলকাতাৰ লৈকে হৰিপ্ৰসাদ সেনাপতিয়ে এমপিচিডিৰ কাৰণে যথেষ্ট কষ্ট কৰিছে। হৰিপ্ৰসাদ সেনাপতি নাম যাৰ সেনাপতি, গতিকে কামত থাকিবই লাগিব। হৰিপ্ৰসাদ সেনাপতিৰ বাবে হাত চাপৰি দিব লাগিব। এসময়ত মোৰে ছাত্ৰ আছিলে হৰিপ্ৰসাদ সেনাপতি, যিসকলে এই অনুষ্ঠানটিৰ বাবে ডিজিটেলি বিভিন্ন ক্ষেত্ৰত অৰিহণা আগবঢ়াই আহিছে তেওঁলোকৰ নাম মই ঘোষণা কৰিম। বেষ্ট অফ ডিজিটেল ভাৰত এৱাৰ্ড। যিসকল ছাত্ৰ ছাত্ৰীয়ে সৰ্বাধিক নম্বৰ এই পাঠ্যক্ৰমৰ অধীনত পাবলৈ সক্ষম হৈছিলে এই ডি এ পি কোৰ্চৰ অন্তৰ্গত, সেইজন কেইটিমান ছাত্ৰ হাইষ্ট মাৰ্ক এৱাৰ্ডি এজন ছাত্ৰ ছাত্ৰী নহয় উপাধি শৰ্মা শৰ্মা পংকজ শৰ্মা আহিব লাগে। এইবাৰ হাত চাপৰি লগত জোনকে পৰিছে See.
চয়নিকাত আছে আহিছে এইবাৰ আমাৰ আজি এন বি চি ই লৈ মুখ্য অতিথি হিচাপে আমি আমন্ত্ৰণ কৰি অনা সোণাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ তথা সামাজিক জীৱনত বিভিন্ন ধৰণে সকলোৰে বাবে এজন বিশিষ্ট নাগৰিক শিক্ষাবিদ শ্ৰীযুত দিলীপ ৰঞ্জন বৰুৱা ছাৰক আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। আগবঢ়াই আহিব জয়িতা চক্ৰৱৰ্তী। বৰুৱা ছাৰ আপুনি এফালে আহিব লাগিব। এন বি চি এওঁলোক আটাইতকৈ বেষ্ট বিভিন্ন ক্ষেত্ৰত, হয়তো কোৰ্চত আটাইতকৈ বেছি নম্বৰ পাইছে, নাইবা এই অনুষ্ঠানটিৰ প্ৰমোশ্যনৰ কাৰণে তেওঁলোকে যথেষ্টখিনি কষ্ট কৰিছে। আজি তেওঁলোকৰ বাবে এই এন বি চি হাতেঘাটি শাখাটো ভাৰতৰ ৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠিছে। আৰু তাতে আমাৰ আটাইতকৈ যে বেষ্ট অফ ইণ্ডিয়া পংকজ মণিৰ কথা আমি থিয় হৈছোঁ, আমি সদায় ভবা। এতিয়া আপোনাক আমি এই বঁটা প্ৰদান কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। প্ৰথমতে হৰিপ্ৰসাদ সেনাপতি। এই হৰিপ্ৰসাদ সেনাপতি নামটো এনেই হোৱা নাই, সেনাপতি বিভিন্ন কাৰণ হৈছে, তাৰ প্ৰমাণ আজি ওলাই পৰিছে। ইয়াৰ পাছত আছে কৰিশ্মা শৰ্মা। ডিজিটেল ভাৰত এৱাৰ্ডত তেওঁ নিশ্চয় কিবা কৰিশ্মা দেখুৱাইছিল। ইয়াৰ পাছতে আছে ডিএপি এৱাৰ্ড হাইষ্ট মাৰ্কছ অনাৰ ডিএপি কোৰ্চত পংকজ শৰ্মা। পংকজ শৰ্মা ইয়াৰ পাছতে আছে এ টি এছ কোৰ্চৰ সৰ্বোচ্চ নম্বৰ অধিকাৰ কৰা সুজাতা দত্ত। এ টি এছ কোৰ্চত সুজাতা দত্তই সৰ্বাধিক নম্বৰ পাবলৈ সক্ষম হৈছিল, আমি সকলো গৌৰৱান্বিত। ইয়াৰ পাছতে আছে এ টি আই টি ক্লাছ কোৰ্চৰ সৌৰভ শৰ্মা পুনৰবাৰ আছে। ইয়াৰ পাছতে আছে বেষ্ট ষ্টুডেণ্ট